ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক। আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। টাইলবোৰে ঘৰটোৰ সৌন্দৰ্য বৃদ্ধি কৰে আৰু দেৱালবোৰো সুৰক্ষিত কৰে। গতিকে টাইল ফিক্স কৰাৰ বাবে কিছুমান কাৰ্যকৰী পৰামৰ্শ চাওঁ আহক। টাইল আৰু টাইলৰ গ্ৰিপ ভাল হোৱাৰ বাবে প্লাষ্টাৰৰ স্তৰ খহটা হ'ব লাগে। টাইলবোৰ ফিক্স কৰাৰ আগতে দেৱালখন পৰিষ্কাৰ কৰক, ইয়াক তিয়াই দিয়ক আৰু ইয়াত চিমেণ্ট স্লাৰিৰ স্তৰ এটা প্ৰয়োগ কৰক। টাইলছৰ পিছফালে চিমেণ্ট আৰু বালিৰ পেষ্ট প্ৰয়োগ কৰি সেইবোৰ দেৱালত ফিক্স কৰিব লাগে। আপুনি বজাৰত উপলব্ধ টাইল আঠাও ব্যৱহাৰ কৰিব পাৰে। টাইলবোৰ ফিক্স কৰোঁতে চাপ পাতল আৰু সংৰেখণ সঠিক হ'ব লাগে। টাইল ছেট কৰাৰ 24 ঘণ্টাৰ পিছত গাঁঠিবোৰত টাইল গ্ৰাউট প্ৰয়োগ কৰক। টাইলবোৰৰ পৃষ্ঠ পৰিষ্কাৰ ৰাখিব। এয়া আছিল ৱাল টাইল ফিক্সিং সম্পৰ্কে কিছুমান পৰামৰ্শ। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।